নমস্কাৰ বন্ধু-বান্ধৱীসকল। তো আজি মই আপোনালোকক এই ভিডিঅ'টোত জনাম যে আপোনালোকে SSC GD অনলাইন এপ্লিকেশ্যন ফৰ্মখন কেনেধৰণে কাৰেকশ্যন কৰিব। অৰ্থাৎ আপোনালোকে SSC GD অনলাইন এপ্লাই কৰোঁতে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ফৰ্মখনত যদি কিবা ভুল হৈছিলে, আপোনালোকৰ এড্ৰেছ ভুল হৈছিলে, আপোনালোকৰ নাম ভুল হৈছিলে, আপোনালোকৰ ডেট অফ বাৰ্থ ভুল হৈছিলে, তো আপোনালোকে কেনেধৰণে কাৰেকশ্যন কৰিব সেই বিষয়ে মই আপোনালোকক দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু আপোনালোকে নিজৰ মোবাইলতে কাৰেকশ্যন কৰিব পাৰিব। তো ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে কি কৰিব, আপোনালোকৰ নিজৰ মোবাইলত গুগল নাইবা ক্ৰম ব্ৰাউজাৰত যাব। তাতে গৈ আপোনালোকে SSC বুলি টাইপ কৰি চাৰ্চ কৰি দিব। SSC বুলি টাইপ কৰি চাৰ্চ কৰি দিয়াৰ পিছতে নেক্সট আপোনালোকে ইয়াতে দেখিব ষ্টাফ চিলেকশ্যন কমিশ্যন SSC.nice.in আপোনালোকে ইয়াতে পাব আৰু ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছতে নেক্সট আপোনালোকৰ অফিচিয়েল পেজটো খোল খাব আৰু ইয়াতে আপোনালোকে দেখিছে, ইয়াতে আপোনালোকে পাব লগইন অপশ্যন। আপোনালোকে দেখিছে ইয়াতে লগইন আছে, ইউজাৰ নেম, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইয়াতে দিয়া আছে আপোনালোকে। তো আপোনালোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনালোকে টাইপ কৰি দিব আৰু নেক্সট আপোনালোকে যিটো পাছপৰ্ট দিছিল অনলাইন এপ্লাই কৰোঁতে সেইটো আপোনালোকে পাছপৰ্টটো ইয়াতে টাইপ কৰি দিব। তো তাৰপিছতে নেক্সট আপোনালোকে ইয়াতে পাব কেপচাৰ কোড দেখিছে আপোনালোকে। কেপচাৰ কোডটো যেনেধৰণৰ আছে তেনেধৰণে আপোনালোকে ইয়াতে টাইপ কৰি দিব। তাৰপিছত আপোনালোকে লগইন অপশ্যন ক্লিক কৰি দিব। তো লগইনত ক্লিক কৰাৰ পিছতে নেক্সট আপোনালোকৰ পেজটো খোল খাই যাব। তো নেক্সট আপোনালোকৰ পেজটো এনেধৰণে খোল খাই গৈছে আৰু ইয়াতে আপোনালোকে পাইছে এপ্লিকেশ্যন হিষ্টৰী, মডিফাই ৰেজিষ্ট্ৰেশ্যন আৰু ইয়াতে আপোনালোকে ৰিজাল্ট বাই মাৰ্ক পাইছে। তো আপোনালোকে কি কৰিব, মডিফাই ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে ক্লিক কৰি দিব। তো ইয়াতে আপোনালোকে ক্লিক কৰিব মডিফাই ৰেজিষ্ট্ৰেশ্যন। তো মডিফাই ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছতে নেক্সট আপোনালোকৰ ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰবিলাক আহিব আৰু আপোনালোকৰ নামটো ইয়াতে আছে। তো নেক্সট আপোনালোকে তললৈ যাব। তো নেক্সট আপোনালোকে ইয়াতে পাব এডিট অপশ্যন। তো আপোনালোকে এডিট অপশ্যনত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰিলে আপোনালোকৰ ইয়াতে পাৰ্মিশ্যন বিচাৰিব। ইয়াতে আপোনালোকে অ'কে ক্লিক কৰি দিব। অ'কে ক্লিক কৰাৰ পিছতে নেক্সট আপোনালোকৰ এডিট অপশ্যনটো আপোনালোকৰ খোল খাই যাব। তো আপোনালোকে ইয়াতে দেখিছে আপোনালোকৰ যদি আধাৰ কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ আধাৰ কাৰ্ড ডিটেইলছ যদি আপোনালোকে দিছিলে আধাৰ নাম্বাৰবিলাক তেনেহ'লে আপোনালোকৰ এতিয়া য়েছ আহিব আৰু যদি দিয়া নাছিলে তেনেহ'লে আপোনালোকৰ নো আহিব। আৰু আপোনালোকে যদি আধাৰ দিব বিচাৰে তেনেহ'লে য়েছ কৰি আপোনালোকৰ আধাৰ নাম্বাৰটো দি দিব পাৰে। আৰু ইয়াতে আপোনালোকৰ টাইপ ID দেখিছে, পান কাৰ্ড আপোনালোকৰ ID নাম্বাৰবিলাক আপোনালোকে পাব আৰু আপোনালোকৰ নামবিলাক ইয়াতে দেখিছে। তো এনেধৰণে আপোনালোকে আপোনালোকৰ ID নাম্বাৰবিলাক কাৰেকশ্যন কৰিব পাৰিব, আপোনালোকৰ নামটো কাৰেকশ্যন কৰিব পাৰিব। আৰু নেক্সট আপোনালোকে তললৈ চাব। তো নেক্সট আপোনালোকে আপোনালোকৰ দেউতাৰ নাম, মাৰ নামটো আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব। আৰু নেক্সট আপোনালোকে আপোনালোকৰ ডেট অফ বাৰ্থটো আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব। তো বহুতো কেণ্ডিডেটে মোক কমেণ্ট কৰি সুধি আছিল যে দাদা মোৰ ডেট অফ বাৰ্থটো ভুল হৈ গ'ল, তো মই কাৰেকশ্যন কৰিব পাৰিম নে নোৱাৰিম। তো আপোনালোকে যদি ডেট অফ বাৰ্থ ভুল হৈছিলে তেনেহ'লে আপোনালোকে ডেট অফ বাৰ্থটো কাৰেকশ্যন কৰিব পাৰিব। তো আপোনালোকে ডেট অফ বাৰ্থবিলাক কাৰেকশ্যন কৰি ল'ব যদি ভুল হৈছিলে। আৰু নেক্সট আপোনালোকৰ এডুকেশ্যন বৰ্ড অৰ্থাৎ আপোনালোকৰ যদি এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত যদি আপোনালোকৰ ভুল হৈছিলে, আপোনালোকৰ ৰোল নাম্বাৰবিলাক যদি ভুল হৈছিলে তেনেহ'লে আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব। তো নেক্সট আপোনালোকৰ ইয়াতে দি আছে আপোনালোকৰ নেক্সট ইয়াৰ অফ পাছিং অৰ্থাৎ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ পাছিং ইয়াত যদি আপোনালোকে ভুল কৰিছিলে বা আপোনালোকৰ জেণ্ডাৰ ভুল কৰিছিলে, আপোনালোকৰ হাইষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে ভুল কৰি দিছিলে আৰু আপোনালোকৰ মোবাইল নাম্বাৰ, ইমেইল ID যদি আপোনালোকে ভুলকৈ টাইপ কৰিছিলে তো আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব। তো আপোনালোকে এইখিনি কাৰেকশ্যন কৰি ল'ব। নেক্সট আপোনালোকে আপোনালোকৰ মোবাইল নাম্বাৰ আৰু ইমেইল ID গিলা আপোনালোকে কাৰেকশ্যন কৰিব। তো তাৰপিছতে নেক্সট আপোনালোকে এইখিনি কাৰেকশ্যন হোৱাৰ পিছতে নেক্সট আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰি দিব। ইয়াতে এডিট অপশ্যনত ক্লিক কৰিব আৰু এডিট অপশ্যনত ক্লিক কৰিলে আপোনালোকৰ পাৰ্মিশ্যন বিচাৰিব। ইয়াতে আপোনালোকে অ'কে ক্লিক কৰিব। অ'কে ক্লিক কৰাৰ পিছত আপোনালোকৰ কাৰেকশ্যন অপশ্যনটো আপোনালোকৰ খোল খাই যাব আৰু ইয়াতে আপোনালোকৰ যদি কেটেগৰী ভুল হৈ আছিলে তেনেহ'লে আপোনালোকে কাৰেকশ্যন কৰি ল'ব। আৰু নেক্সট আপোনালোকে নেশ্যনেলিটি ইয়াতে চেক কৰি ল'ব আৰু আইডেণ্টিফিকেশ্যন মাৰ্কবিলাক যদি আপোনালোকৰ ভুল হৈছিলে তেনেহ'লে আপোনালোকে কাৰেকশ্যন কৰি ল'ব। আৰু নেক্সট আপোনালোকৰ যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ, আপোনালোকৰ ষ্টেট, ডিষ্ট্ৰিক্ট, পিনক'ড আপোনালোকে যদি ভুল কৰিছিলে তেনেহ'লে আপোনালোকে সেইখিনি কাৰেকশ্যন কৰি ল'ব। আপোনালোকৰ ভিলেজ, পোষ্ট অফিচ, পুলিচ ষ্টেচন, পিনক'ড, ডিষ্ট্ৰিক্ট, তো এই সকলোখিনি আপোনালোকে ধুনীয়াকৈ কাৰেকশ্যন কৰি ল'ব। তো বহুতো কেণ্ডিডেটে মোক কমেণ্ট কৰি আছিল তেওঁলোকে ভিলেজৰ ক্ষেত্ৰত ভুল কৰিছিলে, পিনক'ডৰ ক্ষেত্ৰত ভুল কৰিছিলে, তো আপোনালোকে কাৰেকশ্যন কৰি ল'ব পাৰিব। তো নেক্সট আপোনালোকে ইয়াতে নেক্সট অপশ্যনত ক্লিক কৰি দিব। নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছত নেক্সট আপোনালোকৰ ইয়াতে পাৰ্মিশ্যন বিচাৰিব, ডিক্লেৰেশ্যন দিয়া আছে। তো ইয়াতে আপোনালোকে আই এগ্ৰীত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছতে নেক্সট আপোনালোকে ফাইনেল ছাবমিট কৰি দিব। তো এনেধৰণে আপোনালোকে ফাইনেল ছাবমিট কৰি আপোনালোকৰ এড্ৰেছ, আপোনালোকৰ নাম, মা দেউতাৰ নাম, আপোনালোকৰ ডেট অফ বাৰ্থ, আপোনালোকৰ ইমেইল ID, ফোন নাম্বাৰবিলাক আপোনালোকে কাৰেকশ্যন কৰি ল'ব পাৰিব। ইয়াৰ উপৰিও বহুতো বন্ধু বান্ধৱীসকলে মোক কমেণ্ট কৰি সুধি আছিল যে তেওঁলোকে ফটোৰ ক্ষেত্ৰত
তেওঁলোকৰ কিছুমান কাৰেকশ্যন কৰিব বিচাৰিছিলে, অৰ্থাৎ ফটো তেওঁলোকে আপলোড কৰোঁতে তেওঁলোকৰ ফটোখন ওলোটা হৈ থাকিল আৰু তেওঁলোকৰ ছিগনেচাৰটো আপলোড কৰোঁতে তেওঁলোকৰ ওলোটা হৈ থাকিল। তো তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট হৈ যাব। তো আপোনালোকে ফটো ছিগনেচাৰখিনি আপোনালোকৰ ক্লিয়াৰ হ'ব লাগিব। আৰু আপোনালোকে যদি ফটোখন ভালদৰে আপলোড কৰা নাই, আপোনালোকৰ ছিগনেচাৰটো যদি আপোনালোকে ওলোটাকৈ আপলোড কৰি দিছে, তেনেহ'লে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট হ'ব। আপোনালোকৰ কাৰেকশ্যন অপশ্যন, আপোনালোকৰ ফটো কাৰেকশ্যনৰ, আপোনালোকৰ ছিগনেচাৰ কাৰেকশ্যন অপশ্যন আপোনালোকৰ ইয়াতে দিয়া নাই। তো আপোনালোকে ফটো ছিগনেচাৰ আপোনালোকে কাৰেকশ্যন কৰিব নোৱাৰিব। তাৰ উপৰিও আপোনালোকৰ ফটোৰ ক্ষেত্ৰত বহুতে মোক সুধি আছিল যে তেওঁলোকে ফটোৰ তলত তেওঁলোকে ডেটটো লিখি দিছে, অৰ্থাৎ তেওঁলোকে ফটোৰ তলত ডেট লিখি দিছে। তো ডেটটো যিহেতু অফিচিয়েলি কোনো ধৰণৰ ডেট লিখাৰ বিষয়ে তাতে উল্লেখ কৰা নাই। আৰু আপোনালোকে যদি ফটোৰ তলত যদি ডেটটো দিছে, তেনেহ'লে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট নহয়, আপোনালোকৰ একচেপ্ট কৰিব। আপোনালোকৰ ফটোৰ তলত ডেট দিলেও একচেপ্ট কৰিব আৰু ডেট নিদিলেও আপোনালোকৰ একচেপ্ট কৰিব। আৰু যিসকলে ডেট দিছে সেইসকলৰ এপ্লিকেশ্যন ফৰ্মো তেওঁলোকে ৰিচিভ কৰিব, আৰু যিসকলে ফটোৰ তলত ডেট দিয়া নাই সিহঁতৰো এপ্লিকেশ্যন ফৰ্মখন একচেপ্ট কৰিব। তো আপোনালোকে তাতে ভয় খাব নালাগে। আপোনালোকৰ ফটোৰ ক্ষেত্ৰত আপোনালোকে ফটোখন যদি ক্লিয়াৰলি আপলোড দিছে, ফটোৰ তলত ডেট নিদিলেও বা ডেট দিলেও আপোনালোকৰ ফটোখন একচেপ্ট কৰিব। তো আপোনালোকে গম পালে। তাৰ উপৰিও আপোনালোকৰ পোষ্ট পাৰফৰ্মেঞ্চ, তো বহুতো কিনাৰতে মোক কমেণ্ট কৰি সুধিছিল যে পোষ্ট পাৰফৰ্মেঞ্চত তেওঁলোকে কাৰেকশ্যন কৰিব বিচাৰিছে। তো পোষ্ট পাৰফৰ্মেঞ্চত আপোনালোকে কাৰেকশ্যন কৰিব নোৱাৰিব। তো আপোনালোকে অনলাইন এপ্লাই কৰোঁতে প্ৰথমতে যিটো পোষ্ট পাৰফৰ্মেঞ্চ দিছিলে ABCD এনেধৰণে আপোনালোকে সেই পোষ্ট পাৰফৰ্মেঞ্চ হিচাপতে আপোনালোকৰ পিছলৈকে আপোনালোকৰ পোষ্টটো চিলেক্ট হৈ যাব। সেয়েহে আপোনালোকে যিটো ফাৰ্ষ্টত দিছিলে পোষ্ট, সেই হিচাপতে আপোনালোকৰ পোষ্টটো চিলেক্ট হ'ব। অৰ্থাৎ আপোনালোকৰ যদি ৰাইটনৰ মাৰ্কটো যদি মিলে পোষ্ট পাৰফৰ্মেঞ্চটোৰ লগত, তেতিয়াহ'লে আপোনালোকে সেই ফাৰ্ষ্ট পোষ্ট পাৰফৰ্মেঞ্চটো পাব। আৰু যদি আপোনালোকে ফাৰ্ষ্ট পোষ্ট পাৰফৰ্মেঞ্চটোৰ লগত যদি আপোনালোকৰ ৰাইটন মাৰ্কটো নিমিলে, তেনেহ'লে আপোনালোকে নেক্সট পোষ্ট পাৰফৰ্মেঞ্চ চাব, তাৰপিছত নেক্সট চাব। তো এনেধৰণে আপোনালোকৰ গোটেইকেইটা পোষ্ট পাৰফৰ্মেঞ্চ চাব আৰু সেইমতে আপোনালোকক চিলেকশ্যন দিব। বিশেষকৈ আপোনালোকৰ ৰাইটনৰ মাৰ্কটো যদি হাই মাৰ্ক থাকে, তেনেহ'লে আপোনালোকে ফাৰ্ষ্ট পোষ্ট পাৰফৰ্মেঞ্চটোতে আপোনালোকে চিলেক্ট হৈ যাব। তো আপোনালোকে গম পালে, আপোনালোকে কাৰেকশ্যনখিনি কৰি ল'ব পাৰিব। আপোনালোকৰ এড্ৰেছৰ ক্ষেত্ৰত, আপোনালোকৰ নামৰ ক্ষেত্ৰত, আপোনালোকৰ ডেট অফ বাৰ্থ, এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকে কাৰেকশ্যন কৰি ল'ব পাৰিব। আৰু বিশেষকৈ আপোনালোকৰ ফটোৰ কাৰেকশ্যন ইয়াতে অপশ্যন দিয়া নাই, আৰু পোষ্ট পাৰফৰ্মেঞ্চৰ আপোনালোকৰ কাৰেকশ্যন অপশ্যন দিয়া নাই। তো আপোনালোকৰ যদি এড্ৰেছৰ ক্ষেত্ৰত যদি কিবা ভুল হৈছিলে, এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত যদি কিবা ভুল হৈছিলে, নামৰ ক্ষেত্ৰত, তো আপোনালোকে কাৰেকশ্যন কৰি ল'ব। আৰু যিহেতু আপোনালোকৰ লাষ্ট ডেট 30 নৱেম্বৰলৈকে আছে, তো আপোনালোকে লাষ্ট ডেটৰ আগতে আপোনালোকে কাৰেকশ্যন কৰি ল'ব। আৰু যিহেতু আপোনালোকৰ ভেকেঞ্চি বাঢ়িছে, আপোনালোকে গমেই পাইছে 45,000 বৰ্তমান ভেকেঞ্চি হৈ গ'ল। তো আপোনালোকৰ বাবে এটা ভাল খবৰ। তো আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰক। তো আপোনালোকে নিশ্চয় ছাকচেছ হ'ব পাৰিব। তো মোৰ ফালৰ পৰা বেষ্ট অফ লাক থাকিল। তো থেংকছ ফৰ ৱাচিং। জয় হিন্দ গাইজ।